শেহতীয়াকৈ বিশ্বনাথ অঞ্চলৰ প্ৰায় সকলো লোকৰ মোবাইলে মোবাইলে ভাইৰেল হৈছে এই বিশেষ ভিডিঅ'টি। ভিডিঅ'টি দেখিবলৈ পোৱা গৈছে দুজন যুৱকৰ লগতে তিনিগৰাকী যুৱতীয়ে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছে এইজন যুৱকৰ। ঘোষা গোড়েৰে প্ৰহাৰ কৰিছে এই যুৱকজনক। আপুনি হয়তো দেখি ভাবিছে যুৱকজনৰ দোষ কি। এই যুৱতী তিনিগৰাকীয়ে পথেৰে পাৰ হৈ যোৱাৰ সময়তেই প্ৰহাৰৰ সন্মুখীন হোৱা এই যুৱকজনে এই যুৱতী কেইগৰাকীক জোকোৱাৰ অভিযোগ উত্থাপন কৰিছে যুৱতী কেইগৰাকীয়ে। আৰু তেতিয়াই সেই দৃশ্য প্ৰত্যক্ষ কৰি সেই বাটেৰে গৈ থকা দুজনকৈ যুৱকে যুৱকজনক কৰায়ত্ত কৰি প্ৰহাৰ কৰে। তাৰ পিছতেই যুৱতী কেইগৰাকীও এইদৰে জঁপিয়াই পৰে যুৱকজনৰ ওপৰত। এই বিশেষ পথটো হৈছে বিশ্বনাথৰ কলেজ ৰোড। এই পথটোত এই ধৰণৰ ছোৱালী জোকোৱাৰ ঘটনা এয়াই প্ৰথম নহয়। পূৰ্বেও বহু কেইগৰাকী মহিলা এইধৰণে এই পথটোত বহু যুৱক পুৰুষৰ দ্বাৰা মানসিক শাৰীৰিকভাৱে নিৰ্যাতিত হৈছে। মহাবিদ্যালয় আৰু বিশ্বনাথ শিক্ষণ মহাবিদ্যালয়ৰ সমীপৰ যিটো ৰাস্তা, সেই ৰাস্তাটো সাধাৰণতে মুকলিমূৰীয়া আৰু এই ৰাস্তাটোত সাধাৰণতে সন্ধিয়া আৰু ৰাতিপুৱা বেলাত যদি আমি যুৱতী বা মহিলাসকলে ইভিনিং ৱাক বা মৰ্ণিং ৱাক কৰিবলৈ যাওঁ, সেই সময়ত বিভিন্নজন মানুহৰ পৰা কিছু অশ্লীল ইংগিত আৰু মানসিক অত্যাচাৰৰ মানে সন্মুখীন হ'ব লগা হয়। আৰু ময়ো ইয়াৰ এগৰাকী ভুক্তভোগী, কাৰণ এদিন ময়ো তাৰ তেনেকুৱা এটা পৰিৱেশত যাওঁতে মানে কিছুমান মানুহৰ পৰা মানসিক অত্যাচাৰৰ সন্মুখীন হৈছিলোঁ। সেয়েহে মই ভাবোঁ বিশ্বনাথ মানে আৰক্ষী প্ৰশাসনৰ অতিৰিক্ত আৰক্ষী মহোদয়ে এই বিশ্বনাথ মহাবিদ্যালয় আৰু বিশ্বনাথ শিক্ষণ মহাবিদ্যালয়ৰ সন্মুখত মানে আপোনাৰ পৰ্যবেক্ষণৰ সুবিধা কৰি দিয়ক, চোৱা চিতাৰ সুবিধা কৰি দিয়ক। তিনিগৰাকী যুৱতী এগৰাকী যুৱকক এইধৰণে তেওঁলোকক জোকোৱাৰ বাবে প্ৰহাৰ কৰা ভিডিঅ'ই সমগ্ৰ বিশ্বনাথ জিলাখনতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই ঘটনা সম্পৰ্কে প্ৰত্যক্ষদৰ্শীয়ে কি কয় শুনক। মই সেইদিনাখন এফালেদি আহি আছিলোঁ। আহি থাকোঁতে আঁতৰৰ পৰা চালোঁ যে ছোৱালী তিনিজনী আৰু ল'ৰা দুজনে, মানুহ এটা বয়সস্থ মানুহ, কিন্তু মানুহজন বয়সস্থ মানুহজনক পিটি আছিলে, ছোৱালীয়ে দুজনী আৰু ল'ৰা দুটাই পিটি আছিলে। পিটি থাকোঁতে মই মানে সোধা পোছা কৰাত তেতিয়া গম পালোঁ যে মানুহজনৰ গাত সাংঘাতিক ভুল। মানুহজনে বৰ বেয়া অশ্লীল বাক্য কৰিছে আৰু কিছুমান ইংগিত দিছে। আৰু ছোৱালীকেইজনী এডমিশ্যনৰ কাৰণে আহিছিলে, বি এডৰ এডমিশ্যন চলি আছিলে, সেই এডমিশ্যনৰ কাৰণে আহিছিলে। তেতিয়া ৰাস্তাত এই তিনিজনী ছোৱালী তেতিয়া ছিংগুল আছিল, মানে তিনিজনী আছিলে। এই ছোৱালীকেইজনী এজনীক বেয়াকৈ অশ্লীল বাক্য কৰিছে আৰু ইংগিত এটা দিছে, যাৰ কাৰণে মানুহটোৱে উত্তম মাধ্যম সোধাত পাইছে যে মই বেয়া পোৱা নাই। বিশ্বনাথৰ এই কলেজ ৰোডত খোজকাঢ়ি অহা অকলশৰীয়া মহিলা আৰু কলেজীয়া ছাত্ৰীক প্ৰায়ে টাৰ্গেট কৰি আহিছে এই ধৰণৰ লম্পটে। কিন্তু ইমানৰ পাছতো আৰক্ষী প্ৰশাসনে এই পথটোত চকু নিদিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। বিশ্বনাথৰ পৰা আমিৰ খান।